আপুনি যদি কাম যিকোনো কামৰ পথাৰ কামৰ প্ৰতি যদি পেচন পেচনত থাকে মই আকৌ কৈছোঁ দুই ধৰণৰ কাম থাকে এটা হ'ল মই বেলেগ কাম পোৱা নাই চেলছত কৰি আছোঁ বাকী পিছত যি হৈ যাব হ'ব আৰু বেলেগ ভাল পালে গুচি যাম মেক্সিমামৰ ধাৰণা এইটো থাকে যিসকলে মেনেজেৰিয়েল পজিশ্যন আছে তেওঁলোকে কথাটোতো জানে বহুতৰ থাকে এটা ধাৰণা যে ভাল পালে তাৰমানে কৰি থকাটো বেয়া সেইটো এটিটিউডত নো ওৱান কেন বি ছাকচেছফুল মই কৈছোঁ জীৱন পৰিৱৰ্তন হ'ব ৱেন ইউ ফল ইন লাভ উইথ ইয়ৰ ৱৰ্ক আর পেশন থাকলে মো কলো যে আমি যদি বাই হার্ট কিবা এটা বিচার নহয় এই পৃথিবীত কোনো শক্তি নাই যে শক্তিয়ে আপনার বাধা দিব পারে কিন্তু আপনি বস্তুটোর লগত যেটো সিদ্ধত বলি কয় যে একদম আপনি সিদ্ধত সে বলি যেটো কয় বাই হার্ট মই কৈছো আপনি সেলসর ক্ষেত্রতে বিলীন করে দিয়ক নিজকে যদি আপনি কামৰ প্রতি পেশন হয় খানা সোনা এই খোৱা হোৱা টিফিন টাইম হৈছে খাই আহোঁ কামৰ প্ৰতি পেশ্যনেট থকা এনেকুৱা যদি আপোনাৰ কিবা টাৰ্গেটত কাম আছে কোনোবা এজন মানুহে যদি মাতিছে বিশ্বাস কৰা আপোনাৰ ভোক লাগে মৰি যাওক আপুনি মানুহটোৰ ওচৰলৈ যোৱা প্ৰিফাৰ কৰিব খানাটো আপুনি দৰকাৰ বোলে ছয় ঘণ্টা পিছত খাব এইটো কিন্তু এটিটিউডৰ প্ৰয়োজন কিছুমান থাকে ৰখাই লওঁ ৰ ফাচ খাবই কিয় কৰি আছো খাবই কৰিছোঁ দেই খাওঁ কিছুমানতো চাহ খাব 15 মিনিটমান লয় গৰম ভাবি আছে চাহ একাপ খাই এইবিলাক মানুহ পেশ্যন একদম অনেষ্টলি কৈছোঁ পেশ্যন নোহোৱা মানুহ পৃথিৱীত যিকোনো কামত যে চাহ খাওঁতে 15 মিনিট কাপোৰ পিন্ধোতে 15 মিনিট ধৰক ক'ৰবাত যাব লগা হ'ল ইমাৰ্জেঞ্চি গাড়ী এখন কোনোবাই আধা ঘণ্টাত মাতিছে অ চাবি কৰিছে যাব মাতিছে পেশ্যনেট মানুহবিলাক কেনেকুৱা চাবি তাবি নাই গৈ আপুনি লৈ ইউ আৰ অন দ্য স্পট আৰু কিছুমান থাকে এলাহত প্ৰি মেডিটেটেড আগতে জানে নহ'ব বুলি নাই মানুহটো ইমান ৰেছপঞ্চ দিয়া নাই সেইটোতো নৰ্মেল মানুহ আপোনালোকৰ কেপেবিলিটি আৰ্ট হয় এইটো যে না কোৱা মানুহটোকো যেতিয়া হা ক'ব ডেট ইজ ইয়'ৰ আৰ্ট ইউ আৰ এন আৰ্টিষ্ট সেই বস্তুটো এক্সপেক্ট চাব লাগিব যে আপুনি না কোৱা মানুহ এজনক কেনেকৈ হাল আৰু এনেই কিনিব অহা মানুহটো এনেও কিনিব আপোনালোকৰ কি দৰকাৰ আছে তাতে ইফ চামৱান ইজ ফিক্সড ইন ইজ মাইণ্ড যে মই এই পাৰ্টিকুলাৰ বস্তু এটা কিনিম তেওঁ আহি কেনে যেতিয়া কিনিব তেওঁক কনভিন্স কৰাটো মই বোলো জিৰ' ক্ৰেডিট কাৰণ হি ইজ মেড আপ ইজ মাইণ্ড যে মই এইখন গাড়ী কিনিব যাওঁ এইটো দিয়ক আপুনি যাতে মাজতে এনেই আৰু অলপ এইটো কৈ বা মোৰ এটা টাৰ্গেট হ'ল য়েছ টাৰ্গেট কিন্তু যিজন মানুহে দুধুৰ মুধুৰত আছে যিজন মানে ফিক্স কৰিব পৰা নাই উইচ ৱে আই শ্বুড গ' গতিকে এই যে অমুক কোম্পানীৰ পৰা তামুক টাটাৰ পৰা চাইছে কোনোবা এক্স ৱাই জেড কোম্পানীৰ পৰা চাইছে তেওঁ ফিক্স কৰিব পৰা নাই যে ফ্ৰম হুইচ আই শ্বুড বাই আৰু মোৰ যিটো ৰিকুৱাৰমেণ্ট ৱাইজত কোনটো ভাল হ'ব মই আকৌ কৈছোঁ মিডিল ক্লাছ মানুহে ট্ৰাষ্ট মি মই নিজেও মিডিল ক্লাছ দুনিয়াৰ কিবা কিবি চোৱাৰ পিছতহে এনেকুৱা নহয় যে গৈ কেনে শ্ব'ৰুমত নৈখন দে লৈ নকৰে মিডিল ক্লাছ মানুহে মেক্সিমাম মানুহে 10টা জেগাত সুধি 10টা জেগাত চাই তাৰ পিছতহে ডিচিশ্যন লয় আৰু আপুনি যেতিয়া কনভিন্স কৰাব পাৰিব সেই মানুহজনক যে দিছ ইজ বেষ্ট ফৰ ইউ দেন ইউ আৰ এন আৰ্টিষ্ট ইন ট্ৰু চেন্স দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।